हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial আপোনালোকে চাইছে rzktutorial। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে ৰাতিপুৱাৰ চাৰিটা ডাঙৰ খবৰ হয় ফ্ৰেন্ড। ৰাজ্যবাসীৰ বাবে ৰাতিপুৱাই ওলাই আহিছে চাৰিটাকৈ ডাঙৰ খবৰ আৰু কি সেই খবৰ চাৰিটা আমি এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। যে প্ৰথম খবৰটো হ'ল 10মান শ্ৰেণীৰ ছাত্ৰৰ মৃত্যু। যে মোৰ পুত্ৰই আত্মহত্যা কৰা নাই, বিদ্যালয় কৰ্তৃপক্ষৰ প্ৰতি মোৰ সন্দেহ আছে। মোৰ পুত্ৰৰ হত্যাৰ উচিত বিচাৰ লাগে। এইদৰে কেমেৰাৰ ওচৰত উচুপি উঠিল নগাঁৱৰ নৱৰূপ জাতীয় বিদ্যাপীঠত ৰহস্যজনকভাৱে মৃত্যুক সাৱটি লোৱা মেধাৱী ছাত্ৰ দিগন্ত বৰাৰ দুৰ্ভগীয়া পিতৃ দুলাল বৰাই। উল্লেখযোগ্য যে আজিৰ দিনৰ প্ৰায় 1 বজাত পাঠদান চলি থকা অৱস্থাতে বিদ্যালয়খনৰ 10মান শ্ৰেণীৰ ছাত্ৰ দিগন্ত বৰাৰ নিথৰ দেহ চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছিল। নৱৰূপ জাতীয় বিদ্যাপীঠত সংঘটিত এই ঘটনাৰ পিছত স্থানীয় ৰাইজে ঘটনাটোৰ উচিত তদন্ত দাবী কৰিছিল। কি পৰিস্থিতিত পৰি ছাত্ৰজনে এনেকৈ হেৰাই গ'ল তাৰ কাৰণ এতিয়াও স্পষ্ট হোৱা নাই যদিও পৰিয়ালৰ মতে দিগন্তক মৃত্যুৰ পূৰ্বে শাৰীৰিক শাস্তি দিয়া হৈছে। মেধাৱী ছাত্ৰজনৰ মৃত্যুৰ উচিত বিচাৰৰ দাবীত উৰিয়া গাঁৱৰ ৰাইজে অৱৰোধ কৰে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ। অসমৰ সাম্প্ৰতিক অৱস্থা ভাল বুলি দেখুৱাই লাভ নাই, এই কথা ঘোষণা কৰি জেৰিফা ৱাহিদে। যে নাগৰিকত্ব সংশোধনী আইন জাপি দি অসমখন অশান্ত কৰি এতিয়া ফিল্মফেয়াৰ অনুষ্ঠিত কৰি চৰকাৰে কি বুজাব বিচাৰিছে, প্ৰশ্ন কৰে অসমৰ জনপ্ৰিয় অভিনেত্ৰী জেৰিফা ৱাহিদে। শ্বহীদ 5গৰাকীৰ পৰিয়ালৰ খবৰ ল'বলৈ সময় নোপোৱা চৰকাৰৰ গাৰ জোৰত সকলো কৰিব পাৰে, কিন্তু এয়া ৰাজ্যখনৰ বাবে দুৰ্ভাগ্যজনক। জেৰিফা ৱাহিদৰ প্ৰতিক্ৰিয়া গুৱাহাটীৰ ফিল্মফেয়াৰক লৈ। ৰাইজৰ ধন খৰচ কৰি কৰা এই কাম কিমান গ্ৰহণযোগ্য হৈছে বুলি চৰকাৰক মুকলি প্ৰশ্ন কৰে জেৰিফাই। অসমৰ 3 কোটি ৰাইজৰ প্ৰায় 6,000 লোকে প্ৰত্যক্ষ কৰা ফিল্মফেয়াৰেৰে চৰকাৰে যদি অসমৰ অৱস্থা ভাল বুলি দেখুৱাব বিচাৰিছে সেয়া ভুল দাবী জেৰিফাৰ। বিগ বি অমিতাভ বচ্চন, শ্বাহৰুখ খান আৰু ছলমান খান এই সময়ত ফিল্মফেয়াৰলৈ নাহি অসমৰ ৰাইজক সমৰ্থন জনাইছে বুলি কয় জেৰিফাই। পৰীক্ষাৰ পূৰ্বেই ফাদিল হ'ল নেকি উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ প্ৰশ্ন কাকত। যে পৰীক্ষাৰ পূৰ্বেই ফাদিল হ'ল নেকি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত। ডিব্ৰুগড় ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত মোবাইলে ভাইৰেল হোৱাৰ সন্দেহ। আজি আছে ৰসায়ন বিজ্ঞানৰ পৰীক্ষা, কিন্তু আজি পুৱাই প্ৰশ্ন কাকত ফাদিল হ'ল বুলি সন্দেহ কৰা হৈছে। কিন্তু প্ৰশ্ন কাকত ফাদিলৰ কথা অস্বীকাৰ ডিব্ৰুগড় বিদ্যালয় পৰিদৰ্শকৰ। প্ৰশ্ন কাকত আগতীয়াকৈ ফাদিল হোৱা নাই বুলি দাবী পৰিদৰ্শকগৰাকীৰ। দুষ্ট চক্ৰই শিক্ষা সংসদক বদনাম কৰিবলৈ এনে কাম কৰাৰ অভিযোগ। প্ৰধানমন্ত্ৰীৰ আহ্বান। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজ্ঞানীসকলক দেশত বৰ্তমান গা কৰি উঠা সামাজিক সমস্যাসমূহ সমাধানত গুৰুত্ব দিবলৈ আহ্বান জনায়। প্ৰধানমন্ত্ৰীয়ে শুক্ৰবাৰে বৈজ্ঞানিক আৰু ঔদ্যোগিক অনুসন্ধান পৰিষদ ছ'চাইটিৰ বৈঠকত অধ্যক্ষতা কৰি ভাৰ্চুৱেল বিজ্ঞানাগাৰৰ বিকাশৰ বাবে বিশেষ মন্তব্য আগবঢ়ায়, যাতে বিজ্ঞানে দেশৰ সকলো প্ৰান্তৰ ছাত্ৰ-ছাত্ৰীক স্পৰ্শ কৰিব পাৰে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা জাৰি কৰা বিবৃতি অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যুৱকসকলক বিজ্ঞানৰ প্ৰতি আকৰ্ষণ বৃদ্ধি কৰিবলৈ বিশেষ মন্তব্য প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজ্ঞানীসকলক কয় যে আপোনালোকে ভাৰতৰ আকাংক্ষাপূৰ্ণ আৱশ্যকতাৰ ওপৰত কাম কৰক। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই। যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰিব আৰু লাইক কৰিব।